সোঁৱৰণি। শীতৰ এটি সন্ধিয়া, পশ্চিমৰ পৰা বলিছে এজাক চেঁচা বতাহ। বতাহজাকৰ বা লাগি গছৰ পাতবোৰে উলাহতে নাচি উঠিছে। লাহে লাহে চাৰিওদিশে কুঁৱলীয়ে নিজৰ শুকুলা পাখিৰে আৱৰি ধৰিছে। দূৰ দূৰণিলৈ একোৱে ভালকৈ মনিব নোৱাৰি। তাৰে মাজতে সন্ধিয়া পৰত ঘৰমুৱা হোৱা চৰাইবোৰৰ কিৰিলি। কি যে এক সুকীয়া আমেজ। কিন্তু এইবোৰৰে যেন মোৰ মন ভৰা নাই, কাৰণ তুমিয়েইচোন আজি মোৰ কাষত নাই। তুমি নথকা বাবে মোৰ সকলো থাকিও যেন উকা উকা। তুমি লোৱা বিদায়ৰ আজি প্ৰায় এবছৰেই হ'ল। অকলশৰে পাৰ কৰিবলগীয়া হৈছে বহু কঠিন সময়। জীৱন বাটৰ এই সংগীবিহীন পথিকৰ আছিলেইনো কি? তুমিয়েইতো আছিলা একমাত্ৰ সাৰথি। এতিয়া কোনে শুনে দুখৰ এই জীয়া কাহিনী? নিতৌ ৰজনী পাৰ হয় মোৰ বিষাদৰ চকু পানী মচি। অতীতে ৰিঙি আই, স্মৃতিবোৰে দোলা দি যায়। বিষণ্ণতাৰ গৰাহত আবদ্ধ অসহায় মোৰ মনটোৱেচোন একোকে ঢুকি নাপায়। কিছুমান বিশেষ কথা, কিছু ঘটনা, যাক কেতিয়াও পাহৰিব নোৱাৰি, সেই সকলোবোৰ বুকুচাত বান্ধি অকলে কঢ়িয়াই ফুৰিছোঁ। আজি নিসংগতাই মোক বাৰু কৈয়ে আমনি কৰিছে। মনৰ বিষাদবোৰে হেঁচা মাৰি ধৰিছে। ক'ব বিচাৰিলেও আজি শুনোতা কোনো নাই। ডায়েৰীৰ শুকুলা পাতবোৰত তেনেকৈয়ে থাকি যায় ক'ব খোজা অলেখ হেজাৰ কথা। তুমি যোৱাৰ পিছৰে পৰা একোৱেই আগৰ নিচিনা হৈ থকা নাই। তুমি নোহোৱা বাবে পদূলিৰ ৰজনীগন্ধাজোপা ভালদৰে নুফুলা হ'ল। তুমি নোহোৱা বাবে কেতেকী চৰাইটিও পদূলিৰ গছজোপাৰ ডালত বহি সুসুৰি নমৰা হ'ল। তুমি বিহীন মোৰ জীৱনটো আধা লিখা কবিতা এটাৰ দৰে হৈ ৰ'ল, যাক কোনো কালে পূৰাব নোৱাৰি। সকলো জানি বুজিও যেন ক'ৰবাত অজ্ঞাত। গুচি যোৱাজনক হেনো কোনেও কাহানিও ঘূৰাই নাপায়। তথাপিও পুৰণি স্মৃতিবোৰ বুকুত সাৱটি তোমালৈ থাকিব অপেক্ষা মোৰ আজীৱন।